হাজৰিকা, কিন্তু যিহেতু নীলহতে এই গাঁওখনৰ কাৰণে এই সমষ্টিটোৰ কাৰণে এটা ভাল কাম কৰিব ওলাইছে, গতিকে এই সমষ্টিটোৰ ভাবি এম এল এ হিচাপে ময়ো সিহঁতক হাৰে হিমজু সহায় কৰিবই লাগিব। অকলে সমষ্টিটোৰ ভাবি এম এল এ বুলি ভাবি থাকিলে নহ'ব নহয়। এই কথাটোৱে যে মোৰ মনটো ইমান ভাল লগাই তুলিছে নহয়। অৱশেষত আমাৰ বকুল তলত এটা ভাল অনুষ্ঠান হ'ব ওলাইছে, সেইটো সমস্যাও সমাধান হৈ যাব, ওলাই যাব কোনোবা এজন। মুঠতে সেইবিলাক টেনচন তুলি ল'ব নালাগে। এতিয়ালৈকে দোকান বন্ধ, এইটো কিন্তু লাইট কেচ নহয় দেই। তাকেই, অপুদা আৰু প্ৰদীপদা দুয়োটাৰে ফোন, বাকী দুটাইটো ৰিচিভেই কৰা নাই। দলি মাৰি দিম, চুপচাপ থাক, এতিয়াও এটা বাজিবলৈ অলপ সময় বাকী আছে। এটা বাজিলে আমি ইয়াৰ পৰা লাহেকৈ ওলাই যাম। আইঅ', আৰু অলপ সময় ৰ'ব লাগিব, এনেকুৱা বুলি জনা হ'লে মাৰত চকা ডুবাই দিম। কি এনেকুৱা বুলি জনা হ'লে বে, তোক কোনোবাই হাত পাতি ভাত দিব নেকি? হা, অলপ কষ্ট কৰচোন। হ'ব দে, আছোঁ, নহ'লেতো টীমৰ পৰাই আউট কৰি দিবি। শুন, নাৰায়ণ আৰু তালুকদাৰে মৰণ অখৰণ দি হাবিলৈ গৈছে, আমি এইখিনিও কৰিব নোৱাৰোনে? গতিকে অলপ সময় ৰহ। পৰাত পাৰোঁ ৰহ, কিন্তু মোক যে ফোন কৰি সেইফালে পাগল হৈ গৈছে, এইখিনি মোৰ কুলিং টাইম ন। চেক্ৰিফাইচ চেক্ৰিফাইচ কৰচোন অলপ, তেহে ছাকচেছ হ'বি, নে এনেই ৰেড কনফাৰ্ম হ'ব। কিহৰ শব্দ? চুপ, ভয় পাদুৰা। গুড মৰ্ণিং মেডাম। অ' হাজৰিকা, আহা। ইছ মেডাম, মই মাজে মাজে ভাবোঁ যে কাজিৰঙাখন দাঙি আনি আমাৰ সমষ্টিৰ ফালে বহুৱাই দিলে এইবোৰ সমস্যা নহ'লহেঁতেন কিন্তু। অ' মাই গড, হোৱাট দিছ ইজ হাজৰিকা, কি কথা কৈ আছে এইবোৰ? নহয় নহয়, মই মাজে মাজে কেতিয়াও ভাবোঁ যে এইবোৰ কথা শুনিলে কোনোবাই হাঁহিবও পাৰে, কিন্তু আমি মনৰ আনন্দত প্ৰকৃতিৰ মাজত কাজিৰঙাৰ জীৱ জন্তুবোৰ চাবলৈ যাওঁ। ইমান ডাঙৰ এখন অভয়াৰণ্য, চাওকচোন, এটাও ছিকিউৰিটি নাই, এটাৰ পিছত এটা গড় মাৰি একেবাৰে খাস্তাং কৰি পেলালেহে মেডাম। বৰ বেয়া লাগে হে হাজৰিকা,
অকল গড় বুলিয়ে নহয়, যিকোনো জীৱ জন্তু মৰিলে দুখ পালে কষ্ট পালে বৰ বেয়া লাগে। আচ্ছা হাজৰিকা, মই এই সমষ্টিটো চেঞ্জ কৰি দিওঁ নেকি? নো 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 মেডাম, মানে ইমান দিন ইয়াত কাম কৰি কৰি আপুনি এটা ফিল্ড বনাই লৈছেতো, এতিয়া আৰু কাজিৰঙা, তাতকৈ আমি এটা কাম নকৰো কিয়? ইয়াৰ পৰা আমি কাজিৰঙা ৰক্ষা, গড় সুৰক্ষা, এনেকুৱা দুই এটা সৰু সুৰা কাম কৰিব পাৰোঁ দিয়কচোন। ইউৰেকা ইউৰেকা হাজৰিকা, এক্সিলেণ্ট গুড। তুমি যে এই বকুল তলৰ সাংস্কৃতিক কেন্দ্ৰৰ প্ৰতিষ্ঠা দিৱসটোৰ অনুষ্ঠানৰ পৰা আমি কিবা এটা ইছ্যু উলিয়াব পাৰিম নেকি বুলি ভাবি আছিলা, এইটো মই পাই গ'লো। পাই গ'লো? নাই নহয় মেডাম, টোটেলত নুবুজিলো। মানে হাজৰিকা, এই যে বকুল তলৰ প্ৰতিষ্ঠা দিৱসৰ অনুষ্ঠানটোত শিশু শিল্পীসকলে আগভাগ ল'ব, আৰু সেই শিল্পীসকলৰ, সেই শিশুসকলৰ ফিক্স অভিভাৱকখিনি আমাৰ হাতৰ মুঠিত নাথাকিব জানো? ইয়েছ মেডাম। এই ছাত্ৰ ছাত্ৰীখিনি আৰু এই অভিভাৱকখিনিৰ লগত এটা সজাগতামূলক কাজিৰঙা ভ্ৰমণ কাৰ্যসূচী আমি ৰূপায়ণ কৰিম, আৰু খৰচ পাতিবোৰ ময়ে দিম দিয়াচোন। এই কণ কণ শিশুসকলক কাজিৰঙাৰ এটা বিনামূলীয়া ভ্ৰমণো দিলোঁ, লগতে সিহঁতৰ লগত ঘৰ হত্যা কৰিব নালাগে, জীৱ জন্তুক মৰম কৰিব লাগে, জীৱ জন্তুক নিৰাপত্তা দিব লাগে আদি বিষয়ে সিহঁতৰ লগত কথাও পাতিলোঁ। আৰু এই অভিভাৱকখিনিও এই কাৰ্যসূচীটোৰ লগতে আমাৰ হাতৰ মুঠিলে আহি যাব। আফটাৰ অল, এই অভিভাৱকখিনিও আমাৰ সমষ্টিৰে নহ'ব জানো? হব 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 দিয়া, আৰু মোৰ ইমান গুণগান গাই থাকিব নালাগে। এই নীলহঁতক লগ কৰি বকুল তলৰ সাংস্কৃতিক কেন্দ্ৰৰ এই অনুষ্ঠানটোৰ কাম কিমান দূৰ আগবাঢ়িছে তাৰে খবৰ লৈ আহা, আৰু আমাৰ কিবা হেল্প লাগে নেকি সুধিবা। আচলতে বকুল তল সাংস্কৃতিক কেন্দ্ৰৰ লগত বকুল তলৰ এটা আৱেগিক সম্পৰ্ক আছে, বুজিছেনে? এই অনুষ্ঠানটো বৰ ভালদৰে হ'ব লাগিব। যোৱা। অ'কে মেডাম, টেক কেয়াৰ মেডাম, বাই মেডাম, চি ইউ মেডাম, বাই বাই, টেক কেয়াৰ। হিমুদা আৰু মই গাঁৱৰ প্ৰায় বৰমূৰীয়া মানুহখিনিক লগ কৰিলোঁ। বেছিখিনি আমাক ইতিবাচক সঁহাৰিয়ে দিছে, কিন্তু দুই এজন নথকা নহয়, হোকা পিছলা দিয়া। এ, দুই এজনটো থাকিবই, আৰু সেই মহান কেইজনক তুমি একো কৰিয়ে সন্তুষ্ট কৰিব নোৱাৰা। কিন্তু গাঁৱৰ বেছিখিনি মানুহ আমাৰ লগত আছে, বাকী তোকতো সংগীতৰ দায়িত্বখিনি দিছোঁৱেই, এতিয়া আৰু এটা দায়িত্ব দিব ওলাইছোঁ, প্লিজ না নকবি। কোৱাচোন, আৰু মই কৰিব পৰা কামটো নকৰাকৈ নাথাকোৱে, তুমি দেখোন জানাই। জানিবলৈ এতিয়াও বহু বাকী আছে, লাহে লাহে জানি থাকিম দে, কেইদিনমানতো আছোৱেই ইয়াত। হেৰি নহয়, হিমুদা ক'ত? হিমুদা মোৰ লগতে আছিলে, অলপ আগতে এৰাৰি হ'লোঁ, পিছে আচৰিতভাৱে পৰচৰ্চা কমিটিৰ এজনকো লগ নোপোৱা হ'লোঁ। তেওঁলোকৰ মহিমা অপাৰ নীলদা, যাওঁ দিয়া। অঁ যা, বাই। সময় যিমানে যায় সিমানেই মোৰ কিন্তু টেনচন হৈ আছে দেই। দলি মাৰি দেও তোৰ টেনচন, আমি নিষ্ঠা আৰু সততাৰে বিচাৰিলে এদিন পামেই। সকলো সফলতাৰ বাটতে সমস্যা কিছু থাকেই। এনেকুৱা কিনো মাটি দাইলখন কৰিবলৈ গ'লহি? মাটি দাইল মানে? মাটি দাইল মানে ডাল মে কুছ কালা নেহি, গোটেই দাইল হি কালা হে। নহব দেখোন এতিয়া, ফোনটোৱে নধৰে, এনেই কব খবৰ দি থাকিব, এতিয়া খবৰ দিবলৈ ওলাইছো, ফোনটোৱে নধৰে। হৈ কি হ'ল? কি হ'ল, লাখপতি হ'ব পৰা নাই দেখোন এতিয়ালৈকে, আগতে হাজাৰপতিয়ে হ'লেও ৰ, ফোনটোৱে দেখোন ৰিচিভ নকৰে, তোৰ বিশ্বাসৰ মানুহ হয় জানো? কথা আছে দে, যেতিয়াই তেতিয়াই ফোন কৰি নাথাকিব, যেতিয়াই তেতিয়াই ফোন নধৰে নহয়, এনেকৈ ফোন মাৰি থাকিলে কাললৈ বন্ধ হৈ যাব, চব প্লেনিং ছেটে হৈ যাব। বেছি খেলি মেলি কৰিলে ধৰি দলি মাৰি দিম, দিবিৰ দলি মাৰি, সেইফালে দোকানো গ'ল ধ্বংস উঠি। হেই, এটা কথা কিন্তু বেয়া হৈছে দেখো। কি কথা? কি কথা মানে, আমি নীলহঁতক একেবাৰে টাইম দিয়া নাই, কিবা কাৰণত যদি বেয়া পাই যায়। ওহো, সিহঁতক সহায় কৰিব পাৰিম বুলিয়েতো এনেকৈ কষ্ট কৰিছোঁ, ৰাতি টোপনি ক্ষতি কৰিছোঁ, এতিয়া বেয়া পালেও পাবলৈ দে,
পিছত একেলগে ভাল লগাই দিম নহয়। হলেও এবাৰ হিমুক কথাটো হিমুক ক'ব নোৱাৰ, সি মাল মাগুৰ, কিবাকে কথাৰ মেৰপাছ লগাই সি আচল কথাটো উলিয়াইহে এৰিব। হ'ব দে তেনেহ'লে, কিন্তু এটা কথা, আমি কেৱল বিচাৰিহে আছোঁ বিচাৰিহে আছোঁ, হাতলৈ কিন্তু একোৱে অহা নাই। সময় যিমানে যায় সিমানেই মোৰ কিন্তু টেনচন হৈ আছে দেই। দলি মাৰি দেও তোৰ টেনচন, আমি নিষ্ঠা আৰু সততাৰে বিচাৰিলে এদিন পামেই। সকলো সফলতাৰ বাটতে সমস্যা কিছু থাকেই, ডাঙৰ মানুহে কোৱা শুনা নাই জানো? সেইটো কিন্তু মই আগতেই জানো। আছে আছে, ওচৰতে আছে। বাকীকেইটা ক'ত আকৌ? তহঁতক মাতি মাতি ক্লাবলৈ আনিব নোৱাৰা হৈছো যে। মই আহিছো দে, সিহঁতৰ কথা নাজানো মই। ছাৰ ৰূপমদা, তহঁতৰ সহায় নহ'লে আমি ইমান ডাঙৰ অনুষ্ঠান এটা পাতিম কেনেকৈ? আৰু মই আহিছোঁ সেইকাৰণে যে গাঁওখনৰ বাবে কিবা এটা কৰিব পাৰোঁ। আৰু এতিয়া যদি তহঁতে উৎসাহ নিদিয়, তহঁতে কথাটো নুবুজ কিয়? এই প্ৰতিষ্ঠা দিৱসৰ জৰিয়তে যেতিয়া আমাৰ কেন্দ্ৰটো পুনৰ সক্ৰিয় হৈ উঠিব, তাৰ যোগেৰে আমি আৰু বেলেগ বেলেগ কিমান কাম মেনেজ দিব পাৰিম হা? আনকি আমাৰ এই কামটোক লৈ ৰেৱতী বাইদেউ বহুত উৎসাহিত হৈ আছে। সেইদিনাটো বিশ্বেশ্বৰ হাজৰিকা, তেখেতে নিজেই আহি মোক লগ কৰি গৈছে। তহঁতে অলপ বুজচোন কথাটো। মোক কি কৈ থাকো, সিহঁত অহা নাই বাদ দে, মই কি কৰিব লাগে সেইটো কওঁ। মইতো আৰু মাষ্টৰ হ'ব পৰা মানুহ নহয়, ভালকৈ কামবিলাক কৰিম দে, কিবা নাজানিলে তহঁতে শিকাই দিবি। কেৱল মাষ্টৰ বা শিক্ষক হ'লে শেষ কথা নহয় ৰূপমদা, আমি এই অঞ্চলৰ প্ৰতিঘৰ মানুহৰ ঘৰে ঘৰে যাব লাগিব। প্ৰতি ঘৰতে আমি কেন্দ্ৰৰ প্ৰতিষ্ঠা দিৱসৰ কথা ক'ব লাগিব, তেতিয়াহে আমি ল'ৰা ছোৱালী পাম। কিন্তু মোৰ এটা কথা আছে। কি কথা? মানে এই দহ দিনমান মই অলপ ব্যস্ত থাকিম কিবা এটা কামত, তাৰপিছত আৰু চিন্তা নাই, লাগিলে পইচা পাতিও দিব পাৰিম। দহ দিন এনেকুৱা কি গুটি মাৰিবি তই? দহ দিন যে ব্যস্ত থাক, আছে দে কিবা এটা কাম। ঐ কচোন কি কাম? পিছত কম দে, মই এতিয়া যাওঁ। যাবি ৰ যাবি ৰ, তাৰ আগতে কচোন কি এনেকুৱা মেনেজ দিব যাব? নাই দে, একো নাই দে, বাই। বাপৰে বাপ, এনেকুৱা ব্যস্ততা, দহ দিনৰ কাম, দৰকাৰ হ'লে সি বোলে আকৌ দহ দিন পিছত আমাক পইচাও দিব পাৰে। এনেকুৱা কিনো মাটি দাইলখন কৰিবলৈ গ'ল সি? মাটি দাইল মানে? মাটি দাইল মানে ডাল মে কুছ কালা নেহি, গোটেই দাইল হি কালা হে। কৃষ্ণ প্ৰভু নাৰায়ণ হৰি হৰি দেৱ গোস্বামী। কি হ'ল হাজৰিকা, গোটেই স্বৰ্গৰ দেৱগণক যে তুমি ৰেৱতীৰ ঘৰলৈ লৈ আহিলা। ভাগৰি জোৰোলা দেহা মেডাম, গোটেই সমষ্টি ঘূৰিলো, হিমুৰ লগতো বহুত কথা পাতিলো। কি কথা পাতিলা? এই যে আমি প্লেনিংটো কৰিছো। কি ক'লে হিমুৱে? বৰ ভাল পাইছে মেডাম, আপোনাক মেইন বুলি কৈছে। ৱাও, দিস ইজ, তেনেহলে আমি আমাৰ ফালৰ পৰা লাহে লাহে কামবোৰ আগবঢ়োৱাই কথা। মেডাম মনটোকে ভাল লৈ গৈছে, মানে বকুলতৰ সাংস্কৃতিক কেন্দ্ৰ আকৌ আগৰ দৰে হৈ গ'লে, ইলেকশ্যনিং কেম্পেইনিং ইমান ফাটা ফাটি হ'ব। ৱাও, দিস ইজ, কোৱাচোন তুমি কেনেকে ফাটা ফাটি কৰিবা? মেডাম এনেকুৱা এটা সাংস্কৃতিক কেন্দ্ৰ আমাৰ মাজত থাকিলে কেম্পেইনিং কৰিবলৈ কিয় হেমা মালিনী লাগে? আমাৰ শিল্পীসকলৰ দ্বাৰা বিহু ঝুমুৰ কুচান খাৰাতাল কি মজা এটা সমদল উলিয়াম, ভাবি চাওকচোন এবাৰ। ৱাও হাজৰিকা, কথাটো ভাবি কিবা ভাল লাগে গৈছে, তোমাৰ কিন্তু ব্ৰেইন আছে। কি ফেল? কোন ক্লাছত পঢ়ো তই? বছৰে বছৰে ফেল কৰেহি। এইবাৰ ফেল নকৰোঁ, এইবাৰ পাছেই কৰিম। নহয় মানে ভালকৈ কিবা এটা কামত ছেটিল হ'ব নোৱাৰিলে আকৌতো বকুল তললৈকে ঘূৰি আহিব লাগিব। বোলে কথাতে কয় নহয়, নিজৰ দেশত ঠাকুৰ, পৰৰ দেশত অসুৰ। অসুৰ নহয় অ'। ইমানকৈ সিহঁতৰ লগত কথা পতা তোৰ কোনো দৰকাৰ নাছিল নহয়, তোৰ মুখখনো কিবা ঠিক আছে নেকি? হৈছে, তই কথা নকবি, ইমানো লেকাম চিঙা নহয় মই। কি কথা নকবি, কি কথা নকবি? হয়ে তই তেনেকুৱা, অলপ প্ৰেচাৰ পালে চব কথা হিমুহঁতৰ লগত কৈ দিলি। কৈ দিছো নেকি? তোৰ মেছেজটো পায়ে দেখোন গুচি আহিলো, এতিয়া মইহে বেয়াটো হলো। যা তয়ে যা, মোক আকৌ লগত কিয় লৈ আহিছ? অভিমানী প্ৰিয়া, তোৰ
হাতিয়া এনেকুৱা কৈ থাকিব নালাগে যি টি কথা কিয় ক মই এনেকুৱা নেকি কিবা উফ বাপ রে আগতে ক মোৰ ওপৰত বিশ্বাস আছে নে নাই নাই যদি মোৰ কাম ইমানতে ইটি পেলাও মই এনেও ভালে আছো আহা তই কিবা ছোৱালী মানুহৰ দৰে অভিমান কৰাও হল দে এতিয়া তই এমেন হবনে কথাটো বিদ্যা শপত বছৰে বছৰে ফেল কৰিম কি ফেল কোন ক্লাছত পঢ়াও তই বছৰে বছৰে ফেল কৰেহি এইবাৰ ফেইল নকৰোঁ এইবাৰ পাছেই কৰিম আহ তাত যাব লাগিব বুজি পাইছানে নাই তাৰপিছত সিহঁতক লগ কৰিব লাগিব এইবাৰ যদি আমি ছাকচেছ হওঁ তেতিয়াহ'লে আৰু একো চিন্তা নাই সকলো নেদেখাজনৰ কৃপা নিজে একো এটা নকৰিলে নেদেখাজনে একো কৰি দিব নোৱাৰে চব নিজেই কৰিব লাগিব হ'লেও শুন আজি আমি অতদিনে ইয়াত এনেকৈয়ে থাকিলোঁ মানে ৰূপমৰ ভাষাত গুটি মাৰিয়ে থাকিলোঁ ঐ এইবাৰ মই আকৌ গুৱাহাটীলৈ যাম হিমুৱে দিয়া চাকৰি নহয় নিজৰ দমত কাম ল'ম এটা ভাড়াঘৰ ল'ম মিনিমাম বুজিছ ছমাহ মই গুৱাহাটীত থাকিম কেৱল ছমাহ নহয় মানে ভালকৈ কিবা এটা কামত ছেটেল হ'ব নোৱাৰিলে আকৌতো বকুলতলৈকে ঘূৰি আহিব লাগিব বোলে কথাতে কয় নহয় নিজৰ দেশত ঠাকুৰ পৰৰ দেশত অসুৰ অসুৰ নহয় অ' কুকুৰ নিজৰ দেশত ঠাকুৰ পৰৰ দেশত কুকুৰ অঁ তাকেই পৰৰ দেশত কুকুৰ হৈ থাকিতো লাভ নাই হবি দে হবি পৰৰ দেশত ঠাকুৰেই হবি আগতে নাৰায়ণহঁতক আহি ল'ব দে তাৰপিছত চব প্লেনিং কৰিম কথাটো ভাবিয়েই নিজকে কিবা ধনী মানুহ টাইপ লাগি গৈছোঁ ধনী মানুহ টাইপ লাগিলেই নহ'ব সেইমতে আমি কাম কৰিব পাৰিব লাগিব ইতিমধ্যে আমি দুটা এটেম্পটত ছাকচেছ নহ'লোঁ এইবাৰ কিন্তু হ'মেই এইবাৰ আমি গুপ্তধন লাভ কৰিমেই আৰু সেই গুপ্তধন যদি আমাৰ হাতলৈ আহি যায় চাই থাক এই বকুল তলত আমাৰ স্থান ক'ৰ পৰা ক'লৈ যায় কি দরকার আসিল এইকদিন সি হিমুহতর ওসলে যাবলে তাকেইতো মই মেসেজ দিয়ার লগে লগে সি ক্লাবৰ পৰা ওলাই আহিল বুলিহে চাবি কিন্তু নারায়ণ রূপমৰ কাৰণে যদি কিবা ঝেং লাগে নহয় তাক মই পকেট কৰি একেবাৰে কনফার্ম কৰি পেলাম কৈ দিছো হেইবোৰ একো নহয় হেই রিক্স আছে ভাই এনেকে টিমেৰি যত তত ঘূৰি ফুলে নহব নহয় ওহো তাক তো ইমান দুর্বল বুলি নাভাবিছো নহয় খাবলগীয়া গোবৰ জেলেপিত পৰে বুলি ভয় উখ রাম খাবলগা জেলেপি গোবৰত পৰে সেইটোৱেই দেচোন মুঠতে কেনেবাকে জিভা চিলিপ খাই এই গোবৰে জিলেপিয়ে একাকাৰ হয় বুলি ভয় খাইছো তোৰ জিভা পিছল নাখায় বুলি কিবা গেৰাণ্টি আছে নেকি হা ঐ মোক কিবা সন্দেহ কৰিছ নেকি মাতটো মন কৰ সেইফালে সেইফালে নেকি আগবাঢ়ি যাবি ৰ ঐ অপুক ফোন কৰোঁ ৰূপমক ফোন মাৰ আগতে কনফাৰ্ম হৈ ল পিছে ধৰিবি কেনেকৈ এটা কাম কৰ সিফালে দি যা আৰু মই এইফালে দি যাওঁ নহয় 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 আছে যদি ইয়াতে থাকিব দে নহলে হাতৰ পৰা গুচি যাব পাৰে সিহঁত দুয়োটা আহি লওক তাৰ পিছত চাৰিওটাই চাৰিও ফালৰ পৰা বেৰি একেবাৰে ঐ অপুক ফোন মাৰ তই অপুক মাৰ মই ৰূপমক মাৰো ৰ বনি গ'ল হেল্ল' অপু গতনে ঘুটি পিছৰ দিন আগত নে ৰাতি পিছৰ
পিছত নে দি নাগ কথা কথা লাগি গ'ল।